অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ঊনবিংশতিতম কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস পালন। গুৱাহাটীৰ অসম ৰাজ্যিক সংগ্ৰহালয়ৰ প্ৰেক্ষাগৃহত পালন কৰা হয় অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ঊনবিংশতিতম কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱস। এই সভাখনত উপস্থিত থাকে প্ৰফুল্ল কুমাৰ মহন্তকে আদি কৰি বহু গণ্য মান্য ব্যক্তি। সভাত উপস্থিত বিশিষ্ট ব্যক্তিসকলক গামোচা আৰু মানপত্ৰৰে সম্বৰ্ধনা জনায় অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। অসমখন আমাৰ প্ৰাপ্য, আমি ভিক্ষা কৰা নাই, আমাৰ অধিকাৰ আমি সাব্যস্ত কৰিবলৈ বিচাৰিছো। আমি অসমখন ক'ব বিচাৰিছো যে আমি ডাষ্টবিন কৰিব বিচৰা নাই। যদি অসমখন বা নৰ্থ ইষ্টখন গভৰ্ণমেণ্ট কৰে ডাষ্টবিন কৰিব বিচাৰিছে, তেন্তে আমি এটা কথা স্পষ্ট কৰি দিব বিচাৰিছো, সেই ডাষ্টবিনসমূহ কেনেকৈ চফা কৰিব লাগে আমিও ভালদৰে জানো। ব্যুৰো ৰিপৰ্ট, পি আই নিউজ।